नमस्कार बंधु बान्धवी सकल प्रथम मैं অসমীয়া ৰাখিফল চেনেলত আপোনাক স্বাগতম জানালো ডেইলি ৰাখিফলৰ বাবে এই চেনেলটোক সাবস্ক্রাইব কৰক আজি মই এই ভিডিঅটোত কম এনামৰ ৰাখিফল 2022 বৰ্ষৰ ৰাখিফল অনুযায়ী মঙ্গল গ্রহ মাহৰ আৰম্ভত অৰ্থাৎ 16 জানুৱাৰী ধনু ৰাখিত প্ৰৱেশ কৰিব মঙ্গলৰ প্ৰভাৱ আপোনাক আৰ্থিক দৃষ্টিকোণৰ পৰা অনুকূল ফল দিব যিহেতু কৰ্মফল দানকারী শনি এই বছর আধা আধি আপনার দশমভাবে উপস্থিতি থাকিব সেই কারণে জীবনের বিভিন্ন ক্ষেত্রত সাফল্য অর্জনের কারণে আপনার আগরপরা কঠোর পরিশ্রম করব লাগিব 2022 বর্ষর রাশিফল অনুযায়ী এই বছর এ নামের লোকসকলের প্রেম জীবনত কিছু চ্যালেঞ্জ থাকিব এই বছর তার লগতে শনি আর বুধর সংমিশ্রণ 2022 বর্ষর প্রথমৰ পৰা মার্চ মাহ পর্যন্ত আপোনাৰ কিছু সৰু সুৰা স্বাস্থ্যৰ সমীক্ষাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা আছে তাৰ উপৰিও মে মাহৰ পৰা আগষ্টলৈকে হজম আদি পেটৰ বেমাৰ হোৱা দেখা গৈছে এনেকুৱা পৰিস্থিতি আপোনাৰ স্বাস্থ্যৰ প্ৰতি বিশেষ যত্ন ৰখা দৰকাৰ 10 আগষ্ট পৰ্যন্ত মঙ্গলদেৱে নিজৰ ৰাখিতেই হ'ব আৰু চতুৰ্থভাৱে তেওঁৰ দৃষ্টি আৰু তাৰ পিছত তেওঁ দ্বিতীয়ভাৱে গোচৰ কৰিব যাৰ ফলত আপোনাৰ পাৰিবাৰিক জীৱনত বিশেষ প্ৰভাৱ দেখা যাব সাধাৰণভাৱে এনামৰ লোকসকলৰ কাৰণে 2022 বৰ্ষত বিবাহৰ ফালে চাব গ'লে অনুকূল থকাৰ আশা দেখা গৈছে এনামৰ লোকসকলৰ কাৰণে এই বছৰটো কিছু আৰ্থিক সমীক্ষা আহিব পাৰে এই বছর আপনার সম্পদ আর লাভের ক্ষেত্র ভাল অগ্রগতি দেখা পাব বছরের শেষর আপনার রাশিচক্রের প্রথম ভাগত রাহুর উপস্থিতি আপনার বহুত উপার্জনের সুযোগ দিব এই সময়ত আপনার খরচ বড়াত সম্ভাবনা আছে কারণ এই সময়ত আপনি অল্প অসুস্থ হয়ে পড়ব পারে সেইভাবে আপনার ডাঙর অর্থ খরচ হব পারে এ নামৰ লোকসকল জ্যোতিষী উপায়ে প্ৰতি মঙ্গলবাৰে তেল আৰু সিন্দুৰ ভগৱান হনুমানক অৰ্পিত কৰক 2 নম্বৰ ৰঙা ৰঙৰ টাই বা ৰুমাল প্ৰয়োগ কৰক কিয়নো এইটো আপোনাৰ ভাগ্যৰ প্ৰতি শুভ প্ৰমাণিত হ'ব বৃহস্পতিবাৰৰ দিনত মন্দিৰত হালধীয়া ডালি বা কল দান কৰক আপোনাৰ বাবে ভাল হ'ব 4 নম্বৰ সম্ভৱ হ'লে বৃহস্পতিবাৰে ব্রত রাখক